যোৱা চাৰিটা দশক ধৰি অনবদ্য সাৱলীলতাৰে অসমীয়া সাহিত্যলৈ মূল্যৱান বৰঙণি আগবঢ়াই অহা শক্তিশালী কথা সাহিত্যিক লক্ষ্মীনন্দন বৰা। অসম সাহিত্য সভাৰ দ্বিশৰদশতম বোকাখাট অধিৱেশনৰ ডক্টৰ বৰা সভাপতিৰূপে নিৰ্বাচিত হৈছে। বৃত্তিত এগৰাকী কৃষি বিজ্ঞানীৰূপে অৱসৰ গ্ৰহণ কৰা ডক্টৰ বৰা এক বহুমুখী ব্যক্তিত্ব। ঘাইকৈ সভাপতি হোৱাৰ উপলক্ষতে সমাজ জীৱন আৰু সাহিত্যৰ প্ৰসংগত ডক্টৰ বৰাৰ এটি সাক্ষাৎকাৰ গ্ৰহণ কৰিছে অমৃতজ্যোতি মহন্তই। ছাৰ, আপুনি এই বছৰ অসম সাহিত্য সভাৰ সভাপতি হিচাপে নিৰ্বাচিত হৈছে আৰু আমাৰ ফালৰ পৰা আকৌ অভিনন্দন জনালোঁ। ধন্যবাদ। আৰু জয় জয়তে ফুৰিব খুজিছোঁ, এই যে সাহিত্য সভাৰ সভাপতিৰ পদ, আপুনি এইটো স্বীকৃতি হিচাপে লয় নে এটা গধুৰ দায়িত্ব হিচাপে লয়? সাহিত্য সভাৰ সভাপতি নিৰ্বাচিত হোৱাটো একদম এজন মানুহৰ সাহিত্যিক অৱদানৰ স্বীকৃতি বুলিব পাৰি। কাৰণ সাহিত্য সভাৰ সভাপতি নিৰ্বাচনৰ যিটো পদ্ধতি, এই পদ্ধতি মতে অসমৰ প্ৰায় সকলো মানুহেই জড়িত হৈ পৰে। এই স্বীকৃতি পোৱাৰ কাৰণে বেয়া লগা নাই, কিন্তু এটা কথা, এজন সাহিত্য সভাৰ সভাপতি কেৱল এজন অলংকাৰিক পদ শৈনী কৰা মানুহেই নহয়, সাহিত্য সভাৰ নিয়মাৱলীৰ মতে তেখেতে কৰিবলগীয়া বহুত কাম আছে। সেইকাৰণে এজন সভাপতি নিৰ্বাচিত হোৱাৰ পাছত যথেষ্ট দায়িত্ব আহি পৰিছে। সেইকাৰণে ইয়াক স্বীকৃতি আৰু একে সময়তে দায়িত্ব বুলিও ক'ব পাৰি। আমি মানে মই ব্যক্তিগতভাৱে সাহিত্য সভা অধিৱেশন দেখিছিলোঁ তিতাবৰত হোৱাখন প্ৰথম 74-75 চনত। তাৰপিছৰ পৰা এতিয়ালৈকে যিমানখিনি অধিৱেশন দেখিছোঁ, এটা কথা মন কৰিছোঁ যে ইয়াৰ কাৰ্যক্ৰমণিকা আৰু উদযাপনৰ ক্ষেত্ৰত প্ৰায় একেটা মানে একেটা ধৰণেই চলি আহিছে, কিন্তু সময়ৰ লগত খাপ খুৱাই কিছু বৈচিত্ৰ কিছু ভিন্নতাৰ প্ৰয়োজন আছে বুলি আপুনি এনেভাৱে জানো? সাহিত্য সভাত যেতিয়া লাখ লাখ বাতৰি যেতিয়া হয়, সেই লাখ লাখ মানুহৰ অধিৱেশনখন একেধৰণৰ হোৱাটোৱেই স্বাভাৱিক। সেই তেনেকুৱা এখন ডাঙৰ মণ্ডপ হ'ব লাগিব, সেই তেনেকুৱা এখন ডাঙৰ মঞ্চ হ'ব লাগিব, সেইরকমই মানে এটা লৌকিকতা রক্ষা করে সভার কাম করব লাগিব, এইবিল হয়। কিন্তু তথাপি সাহিত্য সভা বর্তমান যে পরিচালিত হয়েছে, এই পরিচালিত হওয়ার যে গতানুগতিকতা, সেই গতানুগতিকতা ভঙ্গ করব কারণে যথেষ্ট সুযোগ বা উপায় আছে, তেনেকুৱাটা চেষ্টা করা উচিত। সেইকাৰণে সাহিত্য সভা ধরক সভাপতিক লৈ শোভাযাত্রা হব দরকার। আৰু সেইদৰে সাহিত্য সভাত আৰম্ভ হোৱাৰ লগে লগে চিৰস্নেহী মোৰ ভাষা জননী বুলি গীত এটা গায়, সেইটোও হ'ব লাগে। আৰু এইখিনি গতানুগতিকতা থাকিলেও এইখিনি লৌকিকতা বজাই ৰাখিবই লাগিব, তথাপি তাৰ মাজতে কিছু বিশেষত্ব আনিবলৈ চেষ্টা কৰা উচিত। বিশেষত্ব আনিব পৰা যথেষ্ট সুযোগ আছে। সাহিত্য সভাত তিনিটা ঘাই মানে অনুষ্ঠান বুলিয়ে কৈছোঁ সাহিত্য সভা অধিৱেশনৰ, যে প্ৰদৰ্শনী, গ্ৰন্থমেলা ঠিক নহয়, প্ৰদৰ্শনী, শোভাযাত্ৰা আৰু প্ৰতি সন্ধিয়াৰ সাংস্কৃতিক অনুষ্ঠান। এই তিনিটা অনুষ্ঠান যদি কিবা কাৰণে অধিৱেশনৰ কাৰ্যসূচীৰ পৰা বাদ দিয়া গ'ল, আপুনি ভাবেনে যে লাখ লাখ মানুহৰ সমাৱেশ হ'ব? মই ভাবোঁ যে তেতিয়াও লাখ লাখ মানুহ ইয়াত সমাৱেশ হ'ব, কাৰণ আজিকালি সাংস্কৃতিক এটা অনুষ্ঠান চোৱাটো অসমৰ মানুহৰ কাৰণে একো নতুন কথা নহয়। যথেষ্ট সাংস্কৃতিক অনুষ্ঠান হয়, দূৰদৰ্শন আছে, আৰু ইতিমধ্যে চলচ্চিত্ৰ চলচ্চিত্ৰ দি যিমানবিলাক ইলেক্ট্ৰনিক মাধ্যম আছে তাৰ লগত দি মানুহে সেইখিনি বস্তু উপভোগ কৰাৰ যথেষ্ট সুযোগ ঘটিছে। সেইকাৰণে বিচিত্ৰ আচৰণ অনুষ্ঠিত হোৱা আৰু তাকে চোৱাটো বৰ বিশেষ নতুন কথা নহয়। আৰু প্ৰদৰ্শনীখনতো গোটেইখিনি মানুহেই নাচায়েই সভাত গোট খোৱা, সেইকাৰণে এই এটা ব্যৱস্থা নাথাকিলেও সাহিত্য সভালৈ লাখ লাখ মানুহৰ সমাগম হ'ব বিশেষ এটা কাৰণত। প্ৰথম কাৰণটো হ'লগৈ, অসম সাহিত্য সভাৰ মানুহে মনে প্ৰাণে ভাল পায়। ইয়াৰ কাৰণটো হ'ল ইয়াৰ ঐতিহ্য, আৰু সাহিত্য সভাৰ ধৰ্মই হৈছে যে জাতিৰ ধৰ্ম, জাতি এইবিলাকৰ বাচ বিচনাই সকলোৱে সকলোকে ইয়াক সামৰে। এটা কাৰণ, আটাইতকৈ প্ৰধান কাৰণটো হ'ল কি, যে সাহিত্য সভাৰ অধিৱেশনে একমাত্ৰ এক সুযোগ এতিয়া অসমৰ বেলেগ বেলেগ প্ৰান্তৰ পৰা অহা মানুহখিনিৰ লগত ইজনৰ সিজনৰ লগত দেখা দেখি হয়, ভাৱ বিনিময়ৰ সুবিধা হয়, আৰু সাহিত্যিকসকলো হয়, সাহিত্যিকসকলৰ মাজতো ভাৱ বিনিময়লৈ সুবিধা হয়। মানে অসমৰ মানুহৰ একেধৰণৰ সাহিত্যপ্ৰেমী মানুহবিলাকৰ ভাৱ বিনিময় এটা ডাঙৰ সুযোগ কাৰণেই সাহিত্য সভাত জনসমাগম সদায় এনেকুৱা হ'বই। আপুনি বাৰু এতিয়া এটা প্যারাডক্স বুলি নাভাবেনে, যে এফালেদি দেখিছোঁ যে লাখ লাখ মানুহ সাহিত্য সভালৈ যায়, বিৰাট জনসমাগম হয়, কিন্তু আনহাতে আমাৰ মানে কিতাপ কিনাৰ ক্ষেত্ৰত বা কিতাপ বিক্ৰীলৈ মই যোৱাই নাই,
যে অসমীয়া মানুহে ইংৰাজী শিকাৰ 150 বছৰ পিছতো আজিও স্নাতক পৰ্যায়ৰ আপুনি নিজে কৃষি বিজ্ঞানী আপুনি ভালকৈ জানিব যে মানে আমাৰ হিউমেনিটিজৰ বিষয়বিলাকৰ মেজৰ পৰ্যায়ৰ পাঠ্যপুথি অসমীয়াত যথেষ্ট সংখ্যক নাই কথাটো আপুনি ব্যাখ্যা দিব মানে বস্তুটো মানে স্ববিৰোধী প্যারাডক্সিকেল বুলি কওঁ আপুনি নাভাবে জানো সেইটো সেই কথাটো ভাবোঁ কেতিয়াবা মানুহবিলাক মানে মানুহ গোট খাব লগা কাৰণেই গোট খাব বুলি হয় সেইখিনি বোলো হেৰি হেৰি ক্ষেত্ৰতে কাটে স্থানীয় লোকসকলৰ ক্ষেত্ৰতে কাটে এইখিনি মানুহ আহিলে সেইখিনি নিৰক্ষৰ মানুহ আহিব বা একেবাৰে যাৰ কোনো সাহিত্য বা কিতাপৰ লগত সম্পৰ্ক নাই তেনেকুৱা মানুহ আহিব সেইখিনি তেওঁলোকৰ নিজৰ জেগাত আহে কিন্তু দূৰৰ পৰা অহা মানুহখিনিৰ ক্ষেত্ৰত সেই কথা নেখাটে কিয় কাৰণ তেওঁলোকে অলপ অন্তত কিছু হ'লেও সাহিত্যৰ অনুৰাগীৰ কাৰণে কিতাপ পত্ৰ পঢ়ি যেন লাগে কিন্তু এটা কথা আপোনাৰ এটা কথা মই বৰ বিশ্বাস কৰোঁ যে ইমান দিন আমি সাহিত্য পঢ়িলোঁ ইমান সাহিত্য সভা ইমান পুৰণি হ'ল অথচ জ্ঞান বিজ্ঞানৰ সকলো শাখাৰ গ্ৰন্থ অসমীয়া ভাষাত নাই সেই কথাটো তীৰ্থনাথ শৰ্মাই তেখেতৰ সভাপতি অধিৱেশনত এই কথাটো কৈছিল কৈছে যে জ্ঞান বিজ্ঞানৰ কোনো এটা শাখাৰ সকলো কথা জানিবলৈ হ'লে যদি নিজৰ ভাষাত সেই নিজৰ ভাষা নহয় অন্য ভাষাৰ যদি আশ্ৰয় ল'ব পাৰে লাগে তেতিয়াহ'লে সেইখন সেইটো ভাষাৰ সাহিত্য সম্পূৰ্ণ সাহিত্য নহয় এতিয়া জ্ঞান বিজ্ঞানৰ সকলো শাখা বিজ্ঞানৰ কথাটো বাদেই অন্য ধৰক এই মানৱীয় যি বিষয়সমূহৰ সকলো কিতাপ এইটো অসমীয়া ভাষাত নাই সেইফালে ক'বলৈ এখন জ্ঞানৰ যিকোনো এটা শাখাৰ গ্ৰন্থসমূহ সাহিত্য সেই বিষয়ৰ সাহিত্য সেইফালৰ পৰা চাব গ'লে কেৱল গল্প উপন্যাস কবিতা বা সাহিত্যৰ সমালোচনা বাহিৰে কিন্তু অন্য কিতাপ আমাৰ ভাষাত নাই তদুপৰি বিশ্বৰ শ্ৰেষ্ঠ গ্ৰন্থসমূহ অসমীয়া ভাষাত পঢ়িবলৈ পোৱা নাযায় এইফালৰ পৰা চাবলৈ গ'লে অসমীয়া সাহিত্যৰ যথেষ্ট উন্নতি হৈছে বুলি আমি আত্মতুষ্ট হৈ থকাটো উচিত নহয় সেইকাৰণে বহুত কাৰণত অসমীয়া যিটো সাহিত্য এই সাহিত্য সৰ্বাংগ সুন্দৰ সাহিত্য বুলি ক'ব নোৱাৰি এইখিনিতে এটা প্ৰশ্ন উঠে যে অসমীয়া মানুহৰ এটা কিছু হীনমন্যতাৰ সৃষ্টি হৈছে যে অসমৰ আয়তন কম আৰু অসমীয়া ভাষাত কিতাপ পঢ়া মানুহৰ সংখ্যাও বৰ কম তেতিয়াহ'লে আমিনো কিতাপ পত্ৰ লেখাৰ লাভ কি আমিনো সাহিত্য সাধনা কৰাৰ লাভ কি কাৰণে এই দুটা কাৰণতে কিন্তু সেইটো কথা মিছা কাৰণ অসমতকৈ কম আয়তনৰ অসমীয়া ভাষা কোৱা মানুহতকৈ কম সংখ্যাৰ কিছুমান দেশ যেনে ফিনলেণ্ড পোলেণ্ড বেলজিয়াম ইত্যাদি দেশৰ যথেষ্ট সাহিত্যৰ উন্নতি হৈছে আৰু তেওঁলোকৰ এইবিলাক সাহিত্যৰ পৰা আনকি নবেল বঁটা বিজয়ী লোকো ওলাইছে তাৰ কাৰণ তিনিটা এই তিনিটা কাৰণ যি তিনিটা কাৰণ সেই তিনিটা কাৰণ মানে অসমত নাই তিনিটা ফেক্টৰ বুলি কয় কাৰক প্ৰথম কাৰক হ'ল যে তাত জ্ঞান বিজ্ঞানৰ সকলো শাখাৰ গ্ৰন্থ পোৱা যায় তেওঁলোকৰ নিজৰ ভাষাত জ্ঞান বিজ্ঞান অন্য ভাষাৰ ওচৰত নিৰ্ভৰশীল নোহোৱাকৈ জ্ঞান বিজ্ঞানৰ চৰ্চা কৰিব পাৰি দ্বিতীয় কথা হ'ল সেইবিলাক দেশত শিক্ষিত মানুহৰ যিটো শতকৰা হাৰ প্ৰায় 100ৰ ভিতৰতে হয় বা 98 কেতিয়াও কম নহয় তৃতীয় হ'ল কি তেখেতসকলৰ অৰ্থবল আছে মনি পাৱাৰ এই তিনিটা বস্তু আমাৰ নাই গতিকে আমাৰ সাহিত্য সংস্কৃতি এইখিনি ৰাখিবৰ কাৰণে আমাৰ এই তিনিটা বস্তুৰে দৰকাৰ প্ৰথমতে হ'ল অৰ্থবল এই অৰ্থবলেৰে এটা জাতিক যে চহকী কৰিব পাৰি তাৰ এটা নেতৃত্বৰ প্ৰয়োজন সেই নেতৃত্ব কিন্তু অসমৰ সাহিত্যসভাই দিয়া উচিত কাৰণ অসম সাহিত্যসভাৰ ওপৰত মানুহৰ ভৰসা যথেষ্ট বেছি হয় আৰু আমাৰ কি কথা কওঁ আৰু যে অসমীয়া ভাষাত জ্ঞান বিজ্ঞানৰ সকলো শাখাৰে বিশ্ববিদ্যালয়ৰ যিকোনো পৰ্যায়লৈকে অসমীয়া ভাষাত গ্ৰন্থ প্ৰণয়নৰ প্ৰচেষ্টা চলিছিল কিন্তু এই প্ৰচেষ্টাত ইমান কম ধন বিনিয়োগ কৰিব লগা হৈছিল আৰু প্ৰচেষ্টাটো ইমান আশাসধীয়া কমেন আছিল তাৰ ফলস্বৰূপে আমাৰ বিদ্যালয় কি আমাৰ মহাবিদ্যালয়সমূহত যে যি অসমীয়া ভাষাত শিক্ষা লাভ কৰাৰ যি প্ৰচেষ্টা চলিল বা চলোৱা হ'ল তাৰ পৰা অসমীয়া ল'ৰাৰ
অপকাৰতকৈ উপকাৰহে বেছি, অপকাৰটো অপকাৰ বেছি হ'ল। কাৰণ আমাৰ যিটো প্ৰচেষ্টা, এই প্ৰচেষ্টাত কোনো ঐকান্তিকতা নাছিল, ৰেঞ্জটো কমি গ'ল, ৰেঞ্জটো কমি চিনচিয়াৰিটি হ'ল। আকৌ এতিয়া মানুহবিলাকে, এতিয়া কলেজৰ ছাত্ৰ ছাত্ৰীবিলাকে আকৌ ইংৰাজীৰ ওপৰতে বেছি ভাৰসা কৰা হ'ল, বাধ্য কৰিব বাধ্য হ'ল। সেইফালে চাব গ'লে আমাৰ জ্ঞান বিজ্ঞানত, আমাৰ অসমীয়া ভাষাৰ যোগেদি জ্ঞান বিজ্ঞানত গভীৰভাৱে কোনো এটা অধ্যয়ন কৰিব নোৱাৰে। এই যে বেলেগ বেলেগ ঠাইত এই মানে অধিৱেশনবিলাক হয়, ইয়াত বিত্তীয় দিশৰ পৰা যথেষ্ট মানে এটা হেঁচা পৰে ৰাইজৰ ওপৰতে হওক বা যি হওক, সেইটো নকৰি পেলাই যদি এখন স্থায়ী ঠাই, স্থায়ী প্ৰেক্ষাগৃহত, স্থায়ী মণ্ডপত প্ৰতি বছৰে পতাৰ সিদ্ধান্ত কৰা হয়, অৱশ্যে তেতিয়া প্ৰথমতে পইচা সৰহকৈ লাগিব, কিন্তু তাৰ পিছলে সেই পইচাৰ মানে ব্যয়ৰ প্ৰয়োজন কমি যাব। আপুনি এই কথাটো কেতিয়াবা এনেই মনত ভাবি চাইছেনে বাৰু? আপোনাৰ এই কথাটো, প্ৰশ্নটো শুনি মোৰ ভাল লাগিল। কিয়? কাৰণ মই বাতৰি কাকত ইত্যাদিত যথেষ্ট সাক্ষাৎ প্ৰসংগত মই আছোঁ, কিন্তু এনেকৈ এই প্ৰশ্নটো এতিয়ালৈকে কোনো সোধা নাই। এতিয়া আপুনি কোৱা মতে যদি এটা বিশেষ ঠাই এই ডাঙৰ মণ্ডপ পাতি, সাহিত্যসভা অধিৱেশন ধৰা কৰি মণ্ডপ পাতি যদি কৰা যায়, এইটো স্থায়ী হয় আৰু বছৰীয়া বছৰীয়া যিটো খৰচ সেইটো কমি যায়। কিন্তু এইখিনি কাৰ্যকৰী কৰাৰ এটা অসুবিধা আছে এইখিনি কথা, এইটো কাম। কাৰণ প্ৰথম কথা হৈছে, তেনে কৰিলেই অসম সাহিত্যসভাৰ প্ৰচাৰ আৰু প্ৰসাৰত অলপ বিঘিনি ঘটে। কাৰণ অসম সাহিত্যসভা বেলেগ বেলেগ জেগাত অধিৱেশন হোৱাৰ অৰ্থ এইটো হ'ল যে অসমৰ সাহিত্যসভাৰ কাৰ্যাৱলী বিকেন্দ্ৰীকৃত হৈছে, কিন্তু তেনেকুৱা কৰিলে কেন্দ্ৰীভূত হ'ব পাৰে। ই এটা প্ৰথম কাৰণ। দ্বিতীয় কাৰণ হ'ব পাৰে যে এই কথাটোত ভালেমান মানুহে আপত্তি কৰিব পাৰে যে সাহিত্যসভাৰ সকলোৰে কাৰণে একে জেগাতনো কিয় সাহিত্যসভা অধিৱেশনখন অধিৱেশনখন হ'ব পাৰে, হ'ব লাগে। তৃতীয় কাৰণ হ'ব পাৰে, ইমানখিনি টকা হয়তো অসম চৰকাৰ নাই। ক্ষেত্ৰত এতিয়া মই দেখিছোঁ যে তেনেকুৱাতে যদি কৰিব পাৰে, ইয়াত যিটো শ্ৰীমন্ত শংকৰ যিটো কলাক্ষেত্ৰ হৈছে, কলাক্ষেত্ৰত ব্যাপক হাৰত যথেষ্ট নিৰ্মাণ কাৰ্য কৰিছে আৰু ইয়াত বহুত মানুহে সভা কৰাৰ কাৰণে যথেষ্ট ঠাই আছে, যথেষ্ট সুবিধা আছে। তথাপিও তাতো এখন যে অসম সাহিত্যসভাৰ অধিৱেশন পাতিবলৈ হয়তো তেওঁলোকে হয়তো অনুমতি দিব, সেইটো কৰা উচিত নহয়, তেতিয়াহ'লে এই বিকেন্দ্ৰীকৃত নহয়গৈ। কিন্তু এনেকৈ পশ্চিমীয়া দেশবিলাকত প্ৰতিখন ভাল ভাল নগৰতে ধৰক একোটা ডাঙৰ আমাৰ দিল্লী বিজ্ঞান ভৱনৰ নিচিনা একোটা অডিটৰিয়াম আছে, তাত তেওঁলোকে যদি এখন পশ্চিমীয়া ধৰক জাৰ্মানীতে এখন চহৰত যদি কিবা আলোচনা, আন্তৰ্জাতিক পৰ্যায়ত আলোচনা চক্ৰ তক্ৰ যদি হয়, তেওঁলোকৰ একো ভাবিবলৈ নাই, তাত গৈ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে। আমাৰ সেইটো ইনফ্ৰাষ্ট্ৰাকচাৰ হয়তো তেওঁলোকৰ প্ৰতিখন চহৰতে আছে, আমাৰ চহৰবিলাকত তেনেকুৱা থকা উচিত হয়। তেতিয়া চহৰে চহৰে তেতিয়া পাতিব পাৰে, এখন চহৰেনো কিয় এটা ধৰ অডিটৰিয়াম অডিটৰিয়াম হ'ব লাগিছে, কাৰণ প্ৰত্যেক চহৰে হোৱা উচিত, কাৰণ সকলোতে যিটো বিকাশ, সেই বিকাশটো ভৱিষ্যতে সকলোতে হোৱা উচিত। অসমীয়া সাহিত্যৰ বৰ্তমানৰ ছবিখনত, বিশেষকৈ নতুন লেখকসকলৰ বিষয়ে আপোনাৰ অভিমত কি? এতিয়া আপোনাৰ ধৰক আলোচনী তালোচনী মেলি ল'লে, কাৰোবাৰ কাৰোবাৰ বিবৃতি শুনিলে, কোনোবাই কোনোবাই কিবা কথা কথা শুনিলে, ভাৱ হয় যেন নতুন যিখন নতুন প্ৰজন্মৰ যিখন লেখক, সেইটো তেওঁলোকে বিশেষ কাম কৰা নাই, তেনেকুৱা এটা ভাৱ হয়। কিন্তু এই ভাৱটো মই এখন সাপ্তাহিক আগতৰ সম্পাদক হোৱাৰ আগতে মই এইবিলাক পঢ়ি এনেকুৱা এটা মোৰ ধাৰণা হৈছিল, কাৰণ নতুন পুৰুষসকলৰ মই সংযোগলৈ অহা নাছিলোঁ। কিন্তু বৰ্তমান 1992 চনৰ পৰা মই যথেষ্ট নতুন লেখক লেখিকাৰ গল্প, কবিতা ইত্যাদি মই পঢ়িছোঁ আৰু তেখেতসকলৰ ভালেমানৰ গল্প আৰু কবিতা মোৰ নিজৰ কাগজত মই ছপা কৰিছিলোঁ আৰু এতিয়াও তেওঁলোকে মানে যদি কিতাপ এখন লিখে নে মই আগ্ৰহেৰে তেওঁলোকৰ এটা আগকথা এটা লিখি দিওঁ। আৰু মই দেখিছোঁ তেখেতসকল প্ৰতিশ্ৰুতি নথকা বিধৰ লেখক লেখিকা নহয়, তেওঁলোকৰ এটা ভৱিষ্যত আছে, এই কথাটো মই কৈছোঁ। কিন্তু ইতিমধ্যে এটা কৈছে, তেওঁলোকক বেয়া বুলি ক'বলৈ আমাৰ কোনো অধিকাৰ নাই, এইকাৰণে যে অসমীয়া সাহিত্যৰ নতুন প্ৰজন্মৰ লেখক লেখিকাৰ এটা সঠিক মূল্যাংকন হোৱা নাই, সেইটো হৈছে আমাৰ আলোচনা সাহিত্যৰ এটা দুৰ্বলতা। কিন্তু মই তেওঁলোকৰ লেখা পঢ়ি মই এটা ভাবিছোঁ, খুব ইতিবাচক দিশ সেইটোৱে হ'ল তেওঁলোকৰ, যে বৰ্তমান জীৱন জটিল, বৰ্তমান ঘটনা প্ৰবাহ জটিল, বৰ্তমান সন্ধিক্ষণ জটিল, এই তিনিটা বস্তু গল্প বা উপন্যাসত প্ৰকাশ হ'ব লাগিব।
প্ৰকাশ হ'ব লাগিলে আগৰ যিটো আংগিক আগৰ যিটো ভাষা সেইটো ইয়াৰ কাৰণে চাফিচিয়েণ্ট নহয় উপযুক্ত নহয় উপযুক্ত নহয় সেইকাৰণে নতুন লেখক লেখিকাৰ কেইজনমানৰ সেই নাম ক'ব পাৰোঁ তেওঁলোকে নতুন আংগিকৰ সহায় লৈছে নতুন ভাষাৰ সহায় লৈছে আৰু নতুন কিছুমান চিত্ৰকল্পৰ তেওঁলোকে কবিতাৰ ক্ষেত্ৰত সহায় লৈছে এই যে নতুন ভাষা যিটো জটিলতা প্ৰকাশ কৰিবৰ কাৰণে আৰু নতুন আংগিক এইটো তেওঁলোকৰ এটা ভাল দিশ দ্বিতীয় ভাল দিশ কি ক'ব সমাজৰ অৱহেলিত লোকসকলৰ প্ৰতি তেওঁলোকৰ প্ৰকৃত অনুকম্পা হয় আছে আছে তাৰোপৰি এই বৰ্তমান চলি থকা সংস্কাৰ কুসংস্কাৰৰ প্ৰতি তেওঁলোকৰ কোনো এটা বাধ্যবাধকতা একো নাই মানে লেক অফ ইনহিবিশ্যন ইনহিবিশ্যনটো তেনেকৈ হেৰি নাই এই এটা ভাল লক্ষণ ইনহিবিশ্যন থকাটো কিন্তু নিৰ্লিপ্তভাৱে জীৱনত দেখাৰ লক্ষণ নহয় সেই সেই বস্তুটো তেওঁলোকৰ নাই সংস্কাৰৰ প্ৰতি বৰ আবদ্ধ নহয় সংস্কাৰৰ প্ৰতি আবদ্ধ নোহোৱাটো ভাল কথা কিন্তু এটা কথা কি নতুন লেখকসকলৰ এটা কথা কি মই গল্প উপন্যাসৰ কথা বুজিছোঁ মই কবিতাৰ কথাবিলাক মই ভালকৈ ধৰিব নোৱাৰোঁ কথা হৈছে কি সন্ধিক্ষণৰ যদি ছবি যি আঁকে অংকিত কৰে সেইটো হৈছে সাহিত্য আৰু এই সন্ধিক্ষণৰ ছবি আঁকিবৰ কাৰণে ঐতিহ্য যিটো যিটো প্ৰমূল্য বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু শিল্পায়নে অনা যিটো প্ৰমূল্য এই দুবিধ প্ৰমূল্য অসমত চলি আছে এই দুবিধ প্ৰমূল্যৰ মাজত যিটো বিৰোধ ভাৱ এই বিৰোধ ভাৱক কেন বক্তব্য হিচাপে ল'লে সুন্দৰ সুন্দৰ উপন্যাস বা গল্প হয় আৰু তেওঁলোকে সেইবিলাক আনিবৰ কাৰণে বেলেগ বেলেগ বিষয়বস্তু তেওঁলোকে বিচাৰি পোৱা নাই যিবিলাক বিষয়বস্তু বাছি ল'লে সেই সন্ধিক্ষণৰ ছবি ভালকৈ ফুটি উঠে ঠিক তেনেকুৱা ধৰণৰ মোৰ মতে বিষয়বস্তু বাছি লোৱা নাই যেন লাগে আৰু আৰু ডাঙৰ কথা যে যিবিলাক কথা যিবিলাক ঘটনাৰ এটা ঐতিহাসিক মূল্য আছে তাৰ ওপৰতো তেনেকৈ অসমীয়া গল্প বা উপন্যাস হোৱা নাই যেনে অস্থিৰক্ষাৰ আন্দোলন ছবছৰ চলিল তাৰ ওপৰত এখন ভাল উপন্যাস লেখা নাই কিন্তু অস্থিৰক্ষা আন্দোলনত যুৱক যুৱতীৰ অৰিহণা বেছি তাৰ ওপৰত হোৱা নাই ধৰক এই অসমত লোকসংখ্যাক লৈ পেলাই যি ভাৰসাম্যহীনতাৰ সৃষ্টি হৈছে তাৰ ওপৰত উপন্যাস হ'ব পাৰে এক্সডাছৰ নিচিনা লিয়েন ওডিছৰ এক্সডাছৰ নিচিনা উপন্যাস হ'ব লাগিছিল মাজতে উপন্যাস কথাবিলাক মাজতে সুধি দিছোঁ মই অসমীয়া আধুনিক সাহিত্যৰ পৰা কেইবাটাও বিশ্ব মানদণ্ডৰ গল্প আমি পৃথিৱীত উপহাৰ দিছোঁ বিভিন্ন ভাষালৈ আমাৰ বিদেশৰ ভাষালৈ অনুবাদ হৈছে আপুনি সুন্দৰভাৱে অৱগত কিন্তু একেধৰণে খুব এখন মানে বিশ্ব মানদণ্ডৰ ক্লাছিক উপন্যাস অসমীয়া উপন্যাস সাহিত্য কিন্তু এতিয়ালৈকে উপহাৰ দিব পৰা নাই যদিও কেইবাখনো খুব সুন্দৰ উপন্যাস ৰচনা কৰা হৈছে আপুনি এজন গল্পকাৰ হিচাপে আৰু উপন্যাসিক হিচাপে এই কথাটোৰ প্ৰতি কেনেধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মই গল্প আৰু কবিতাৰ কথা উপন্যাস নাই গল্প আৰু কবিতাৰ কথা হয় ক'বলৈ হ'লে আমি গাঁঠি ক'ব পাৰোঁ যে অসমীয়া সাহিত্য বিশ্ব দৰবাৰত স্থান পোৱা ধৰণৰ কবিতা বা গল্প আছে আছে বুলি এইকাৰণে কোৱা হৈছে যে অসমীয়া কবিতা অসমীয়া গল্প ইংৰাজী বা অন্যান্য ভাষালৈ তৰ্জমা হৈছে আৰু যিখিনি তৰ্জমা হোৱা নাই সেইখিনি যে মানদণ্ড কম এইটো ক'ব সেইটো ক'ব নোৱাৰি বিশেষকৈ উপন্যাসৰ ক্ষেত্ৰত তেনেকৈতো অন্য ভাষালৈ অনুবাদ হোৱাই নাই এতিয়া সাহিত্য একাডেমীয়ে এটা লৈছে যি বছৰ যিখন উপন্যাসে হেৰি পায় বঁটা পায় বঁটা পায় সেইখন মানে হিন্দীলৈ আৰু ইংৰাজীলৈ অনুবাদ হ'ব লাগে সেই বস্তুটো 88 চনৰ পৰা তেনেকুৱা এটা প্ৰজেক্ট চলিছে যদিও তেনেকৈ এই কাম কৰা নাই এইবিলাক কৰাৰ পিছতে অসমীয়া সাহিত্য অন্ততঃ ভাৰতবৰ্ষৰ ভিতৰত প্ৰচলন হোৱা এটা আশা আছে কিন্তু অসমীয়া উপন্যাস সিমান যে মানদণ্ড নাথাকে এইটো ক'ব নোৱাৰি কাৰণ জীৱনৰ বাটত বুলি যিখন উপন্যাস আছে বীণা বৰুৱাই প্ৰণয়ন কৰা সেই উপন্যাসখন যথেষ্ট ভাল সেইখনৰ যদি অন্য ভাষালৈ যদি অনুবাদ হয় ইংৰাজীকে ধৰি সেইখনে অসমীয়া জীৱনৰ অসমীয়া সাধাৰণ মানুহৰ যিটো মহত্ব সেই মহত্বটো বাহিৰৰ পাঠকে
এই বীণা বৰুৱা হ'ল ডক্টৰ বিনচি কুমাৰ বৰুৱা আৰু বিনচি কুমাৰ বৰুৱাৰ আৰু এখন উপন্যাস হৈছে সেউজী পাতৰ কাহিনী, যিটো অসমৰ চাহ বাগিচাৰ বনোৱা আৰু বিষয়াসকলৰ পৰিৱেশ লৈ লেখা। সেই উপন্যাসখন অসমীয়া ভাষাত লিখিছে যদিও ইংৰাজী ভাষাত এখন কিতাপ লিখিলে মুলকৰাজ আনন্দে টু লিষ্ট এণ্ড ডি পায়। সেইখন ইংৰাজী ভাষাত লিখাৰ কাৰণে পৃথিৱীৰ সৰ্বজনীন সকলো মানুহে পঢ়িছে, সেইখন হয়তো ভাল উপন্যাস বুলি কৈছে। কিন্তু এই সেউজী পাতৰ কাহিনীখন যদি ইংৰাজীলৈ অনুবাদ হ'লহেঁতেন আৰু ইয়াৰ বিপণন ব্যৱস্থা যদি গোটেই পৃথিৱীতে হ'লহেঁতেন টু লিভ চেণ্ডি পাতৰ দৰে, তেতিয়াহ'লে এইখনো বিশ্ব সাহিত্যৰ স্থান পাব বুলি মই অত্যন্ত বিশ্বাস। এই সময়তে মই ডিব্ৰুগড়ত ডিগবৈত থকা সাহিত্য সভাৰ এটা আলোচনা চক্ৰত কৈছিলোঁ মুলকৰাজ আনন্দৰ নিজৰ আগতে যে টু লিভ চেণ্ডি পাতকৈ বিৰিঞ্চি বৰুৱাৰ বা তাৰ ৰাস্তা বৰুৱাৰ সেউজী পাতৰ কাহিনীখন এখন ভাল উপন্যাস এইকাৰণেই যে মুলকৰাজ আনন্দে চাহ বাগিচাৰ জীৱনটো দেখিছিল পৰিসংখ্যা বিজ্ঞান আৰু অৰ্থনীতিৰ মাজেৰে, আৰু আমাৰ ৰাস্তা বৰুৱা বা বিনচি বৰুৱাই চাহ বাগানৰ বিকাশ চাইছে হৃদয়ৰ ৰঙেৰে আৰু প্ৰকৃত তাৰ কলা সংস্কৃতিৰ জৰিয়তে। সেইদৰে এৰিংগমখন অজ্ঞাতপূৰ্ব আঞ্চলিক এটা আমাৰ মাজত উদ্ভাসিত কৰাত এৰিংগম বোলা বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যী উপন্যাসখনৰ অৰিহণা যথেষ্ট। সেইখনো সমাদৰ লাভ কৰিব পাৰিম। কিন্তু এইখিনিতে মূল কথাটো আপোনালোকক ক'ব খুজিছোঁ, চাওক ইংৰাজী ভাৰতীয় মানুহ যিসকলে ইংৰাজীত লিখিছে তেখেতসকলৰ যিখিনি উপন্যাস বা গল্প পৃথিৱীৰ সব মানুহে পঢ়িছে, বা পৃথিৱী তেওঁলোকৰ অন্তত আন্তৰ্জাতিক খ্যাতি ভালেমানৰ আছে। মুলকৰাজ আনন্দৰ পৰা ধৰক একেবাৰে কিন্তু ভাৰতীয় সাহিত্য যদি অধ্যয়ন কৰা যায় মালয়ালম কানাড়িজ বঙালী হিন্দী অসমীয়া দেখিছোঁ যে তেওঁলোকৰ উপন্যাসতকৈ মহৎ উপন্যাস তাতকৈ ভাল উপন্যাস প্ৰাদেশিক ভাষাসমূহত আছে। কোনোবা এজন মানুহে কৈছে যে যদি মাণিক বন্দ্যোপাধ্যায় বা তাৰাশংকৰ বন্দ্যোপাধ্যায় যদি ইংৰাজীত মানুহে পঢ়িবলৈ পালেহেঁতেন সেই দুজন মানুহ হয়তো হেৰি সেই দুজন মানুহ হয়তো নবেল বঁটাৰ কাৰণে তেওঁলোকৰ নাম ওলাল হেঁতেন হয়। কিন্তু তথাপি বৰ্তমান দেখা গৈছে যে আমাৰ অসমীয়া উপন্যাস কেইখনমানৰ যদি ভাল অনুবাদ হয় তেতিয়াহ'লে তেওঁলোকে যে বিশ্ব সাহিত্যত যে স্থান ল'ব তাৰ কোনো অৰ্থ নাই। কিন্তু অসমীয়া ভাষাতে এনেকৈ অসমীয়া ভাষাতে থাকিলে অসমীয়া ভাষাতে কিতাপ পঢ়ি থাকিলে কিন্তু তেওঁলোকৰ যিটো বিশ্বজনীতা বোলা বস্তুটো এটা সুকীয়া বস্তু, ইয়াৰ বিশেষ এটা সংজ্ঞা নাই। আৰু মানুহে কেনেকুৱা ধৰণৰ বস্তু গ্ৰহণ কৰে সেইটোৰ কোনো সংজ্ঞা নাই। তাৰ প্ৰমাণ চলিছে চাওক বিক্ৰম শেঠে 1450তকৈ বেছি পৃষ্ঠাৰ এখন উপন্যাস লিখিছে পৃথিৱী বিখ্যাত হৈছে চুইটেবল পোৱা মই পঢ়ি চালোঁ। তেওঁৰ মানে গোল্ডেন ডেভেলপতকৈ উৎকৃষ্ট মানদণ্ডৰ কিতাপ নহয় আৰু কিতাপখনৰ গতিক্ৰম বৰ শ্লথ মন্থৰ আৰু বহুত ক্ষেত্ৰত মোৰ ভাল লগা নাই। কিন্তু সেইখন কিতাপ ইউৰোপৰ দেশত আৰু আমেৰিকা আৰু কানাডাত খুব চলিছে। মোৰ ল'ৰাজন যিটো কানাডাত পঢ়া শুনা কৰে তেওঁ কৈছে যে বিক্ৰম শেঠৰ যে চুইটেবলবোৰ তেওঁলোকৰ লাইব্ৰেৰীত 300-400 কপি থাকে কিন্তু ইমানেই চাবলৈ যায় কিতাপখন নাপায়। তাৰ লাইব্ৰেৰীত 300 কপি লিখে কিন্তু এতিয়া দেখা যায়। তাৰপৰা এটা প্ৰশ্ন দিয়ে যে সাহিত্যৰ যিটো বিশ্বৰ মানুহৰ আকৰ্ষণ কৰিবলৈ গ'লে সাহিত্যৰ যিটো মহত্ব ঔপন্যাসিকৰ যিটো মহত্ব দস্তভাজ কিবা তলস্তৰ সেই মহত্ব নাথাকিলেও হয়তো বিষয়বস্তু বহুত ক্ষেত্ৰত বেছি ইম্পৰ্টেণ্ট। বিক্ৰম শেঠৰ কিতাপখনক দি চুইটেবল বয় ইণ্ডিয়ান এজন ৰিডাৰে ব্যৱহাৰ কৰে ভাল নাপায়। কাৰণ কি হয় ইয়াৰ কথাটো হৈছে কি ল'ৰাৰ বা ছোৱালীৰ মাক বাপেকে বিয়া পাতি দিয়া সেইটো ইউৰোপৰ মানুহে এইটো কল্পনাটো ভাবিব নোৱাৰে যে বিয়া পাতি দিয়াটো বাপেক বা মাকে পাতি দিয়ে ল'ৰাটোৱে কথা ল'ৰা বা ছোৱালীৰ কথা শুনে। এই যে বিষয়বস্তুটো মানে পশ্চিমীয়া মানুহে বৰ আচৰিত এটা বিষয়বস্তু বুলি ভাবিব পাৰি কিতাপখন পঢ়িছে।
এতিয়া ধরক ভারতীয় জীবন জানিবর কারণে বা অসমীয়া জীবন জানিবর কারণে বর্তমান প্রবন্ধ বা অন্যতকৈ গোটেই উপন্যাস বেশি হেৰি হৈ পৰিছে। মানে উপন্যাসে বহুত ক্ষেত্রে সমাজতাত্ত্বিকৰ যিটো ভূমিকা সেইটো পালন কৰিছে আৰু বহুত ক্ষেত্রে উপন্যাসে আগৰ যিটো প্ৰফেটসকলৰ যিটো ভূমিকা ধর্মযাজকসকলৰ যিটো ভূমিকা সেইটো উপন্যাসে পালন কৰিছে। উপন্যাসে এইটো পালন কৰাৰ প্রথম দৃষ্টান্ত হল ধৰক এই ফোকনাৰ উইলিয়াম ফোকনাৰ তেওঁলোকে মানে প্রমূল্যৰ কথা খুব বেছি কয় শল বিলো তেওঁলোকে মানে ঋষি মুনি কাম কৰিছে ধর্ম প্রচার করেছে না কাম করছে নিজের বক্তব্য ঠাঙি ধরে। এটা উপন্যাসত এতিয়া সেই বক্তব্য দাঙি ধরাটো মানে ডাঙর কথা হয়ে পড়ছে। তো রাজারাও কিতাব বড় চলে বিদেশত, রাজারাও কিতাবে সেই বেদান্ত দর্শন ইত্যাদি কথা কব খোঁজে। রাজারাও উপন্যাসখন টেকনিক্যালি খুব ডাঙর ভাল উপন্যাস হয় না কব নয়, কিন্তু তার বিষয়বস্তু হল বেদান্ত দর্শন সেইখানে চলে। আর সেইদরে আমার বহু ক্ষেত্রে বিষয়বস্তুর কারণে আজিকালি রিডারে পাঠকে উপন্যাস পড়ে, সেখানে আমার উপন্যাস মানে বিদেশী ভাষালে যদি অনুদিত হয় আমার ভাষাত যে ভাল উপন্যাস নহব তার কোনো মানে নাই। কিন্তু নতুন প্রজন্মের কথা এটা কইছে, সেই কথা মোৰ কিছুমান কথা কবলগীয়া আছে। মই আজি দুই নে তিনি মাহ আগতে মানে অনাথাৰ কেন্দ্রত মই এটা কথিকা আগবঢ়াইছিলো যোৱা দুই দশকৰ উপন্যাসখিনি মই পঢ়া শুনা কৰিলোঁ। এটা কথা কথা কি যে উপন্যাস লেখক যিসকল সেইসকল বেছিভাগে ৰামধনুজনৰ লিখক, যাৰ বয়স 25 বা 35 বা 40 তেওঁলোকৰ ভিতৰত উল্লেখযোগ্য তেনেকৈ উপন্যাস তেনেকৈ লেখা নাই। দুইজনে লিখিছে এই যে বয়স ধৰক মই যেতিয়া গঙাচিলনী পাখি লিখিছিলোঁ মোৰ বয়স 30 বছৰতকৈ কম আছিল হয়, কিন্তু 30 বছৰলৈকে কম মানুহ তেনেকৈ উপন্যাস তেনেকুৱা হাত দিয়া নাই হয়। এইফালৰ পৰা মানে নতুন লিখকসকলৰ হাতত ইমান সমল পৰি আছে, ইমান সমল পৰি আছে। আৰু এটা কথা, নতুন লিখকসকল কেতিয়াও হতাশ হোৱা উচিত নহয়। আমাৰ অস্তিত্ব বিপন্ন, আমাৰ হাতত অৰ্থবল নাই, আমাৰ সংখ্যাবল নাই, আৰু অসমীয়া যিটো সমাজ সেইটো দৈহিক হৈ জীৱনটো অৱস্থা, ইফালে ভ্ৰষ্টাচাৰ অন্যায় অবিচাৰ এইবিলাকৰ পৰা এটা হতাশজনক যিটো ছবি, এই ছবিত এজন লিখক হতাশ হ'ব মাত্ৰ তেওঁলোকে, কাৰণ সেইসময়ত লিখকৰ যথেষ্ট ডাঙৰ এটা দায়িত্ব আছে নহয়। এই লিখকসকলৰ এইবিলাক সমল, কিন্তু এই সমলবিলাক আমাৰ ডেকাসকলে গ্ৰহণ কৰা উচিত। কাৰণ সাহিত্যত এটা কথা আছে কি, জীৱন যিমানে অনুজ্জ্বল সাহিত্য সিমানে উজ্জ্বল হয়, অন্তত সৃষ্টিধৰ্মী সাহিত্য। এতিয়া জাপল চৰাই কৈছে যে লিটাৰেচাৰ হুইচ ডিলছ উইথ দি বেড থিংছ অফ লাইফ ইজ গুড লিটাৰেচাৰ, লিটাৰেচাৰ হুইচ ডিলছ উইথ দি গুড থিংছ অফ লাইফ ইজ বেড লিটাৰেচাৰ। সেইফালৰ পৰা আমাৰ এইফালৰ পৰা লিখকসকলৰ যথেষ্ট সমল পৰি আছে। এই সমলখিনি যে ব্যৱহাৰ কৰা নাই, এইটো আমাৰ অসমীয়া সাহিত্যৰ কাৰণে দুৰ্ভাগ্য কথা। এইখিনি সমলেৰে কিন্তু মহৎ সাহিত্যৰ সৃষ্টি হ'ব লাগে, হ'ব পাৰে। কিন্তু মহৎ সাহিত্য সৃষ্টি হ'বলৈ যাতে আপোনাৰ কিবা মহত্ব কিবা এটা বিচাৰিব লাগে এইটো নহয়। এই প্ৰসংগতে মই সুধিছোঁ, মানে সাহিত্য সৃষ্টি হোৱা নোহোৱা লৈ পেলাই আপোনালোকে যেতিয়া লিখিবলৈ আৰম্ভ কৰিছিলে 50ৰ দশকত তেতিয়াৰ পৰা, তেতিয়া মানে সাহিত্য ৰসিকৰ বাবে নান্দনিক ৰসাস্বাদনৰ একমাত্ৰ অৱলম্বন সাহিত্যই আছিলে, কেতিয়াবা কোনোবা থিয়েটাৰ এখন হয়। এতিয়া মানে চাৰিওফালে হাইটেক, মানে চিনেমাটো বাঢ়ি আহিছেই, অডিঅ' কেছেট, ভিডিঅ' কেছেট, টেলিভিশ্যন, স্কাই টেলিভিশ্যন ইমানখিনিলৈকে আহি গৈছে, ছেটেলাইট টেলিভিশ্যন। গতিকে এই ছেটেলাইট টেলিভিশ্যন আহি যোৱাৰ পিছত মানে মানুহৰ মনস্তত্বত আৰু দৈনিক ৰুটিনত এইবিলাক সম্পদে এইবিলাক আহিলাই বেছি সময় লৈছে নেকি, যিটো কাৰণে অন্ততঃ মানসিকভাৱে সাহিত্যিকো কিছু ডিষ্টাৰ্ব বা সাহিত্যৰ অসাধাৰণৰ যি নিৰিবিলি পৰিৱেশ সিও কিছু বিঘ্নিত, আপুনি মানি লয়নে বা আপুনি কি বুলি কয় এইটো বিষয়ে? এই কথাটা হ'ল কি, যিবিলাক ঠাইত এই অডিঅ' ভিজুৱেল মিডিয়াম আগতে আহি গ'ল সেইবিলাক ঠাই এতিয়া দেখিছো যে তেওঁলোকে আকৌ গ্ৰন্থলী ঘূৰি আহিছে, গ্ৰন্থলী আহি যায়গৈ মানে ফাৰ্ষ্ট ৱৰ্ল্ডৰ। আৰু এটা কথা চাওক, আপুনি ইমান ৰেডিঅ' ইমান টেলিভিশ্যন আছে, তাৰপিছতে অসমত চাওক, এতিয়া গুৱাহাটীতে অসমীয়া দৈনিক কাগজেই 5খন ওলায়, 5খন নে 6খন অসমীয়া দৈনিক কাগজ আছে, কিতাপ পত্ৰ বাৰু চলি আছে। কিন্তু এটা কথা হ'ল কি যে মই 1989 চনত আৰু 1992 চনত মই জাৰ্মানীত থাকোঁতে এই এখন বিশ্ববিদ্যালয়ত ভিজিটিং প্ৰফেচাৰ হৈ থাকোঁতে সেই সময়ত ফ্ৰেংকফৰ্ট বোলা চহৰত সদায়তো অক্টোবৰত এখন গ্ৰন্থমেলা হয়। এই গ্ৰন্থমেলাত দুখ এটা হয় গ্ৰন্থৰ ভৱিষ্যত সময়ত এখন আলোচনা চক্ৰ, যিখন আলোচনাসমূহত বুদ্ধিজীৱী
সাহিত্যিক কিতাপৰ প্ৰকাশক সকলো আহে তেওঁলোকে আলোচনা কৰি আলোচনা সেই সিদ্ধান্ত হ'ল কি যে জ্ঞানৰ কাৰণে ছপা আখৰ মাধ্যম প্ৰিণ্টিং মিডিয়াম আল্টিমেট মিডিয়াম চূড়ান্ত মাধ্যম আৰু সম্পূৰ্ণ কিন্তু এটাতকৈ দেখা যায় ইলেক্ট্ৰনিক মাধ্যমে গিভছ ইউ ইনফৰ্মেশ্যন নট নলেজ ইলেক্ট্ৰনিক মাধ্যমে এতিয়ালৈকে চাওক পাঠ্যপুথিবিলাক বস্তুটো গুচাব পৰা নাই পাঠ্যপুথি এতিয়াও পঢ়ি আছে ইনফাৰটেইনমেণ্ট বৰ্তমানৰ দিগৰ কাৰণে সেই এটা শব্দ সেই শব্দটো কোনে উলিয়াইছে হেৰি হিন্দুস্তান টাইমছ পেপাৰখনৰ চৰ্চটো নাজানো কিন্তু হিন্দুস্তান টাইমছৰ এটা স্পেচিয়েল ইছ্যু আছে এইটো টাৰ্গেট কৰে এতিয়া ধৰক ইলেক্ট্ৰনিক মাধ্যমে গিভছ ইউ ইনফৰ্মেশ্যন নট নলেজ এতিয়া বিজ্ঞানৰ এটা বিষয় বা কিবা এটা শিকিবলৈ হ'লে কিতাপৰ বিষয়ে সেইকাৰণে সাহিত্যকো বোধ কৰো হেৰি ইলেক্ট্ৰনিক মাধ্যমে মই হেৰি কৰা নাই ভীতিপ্ৰদ অৱস্থাৰ এটা সৃষ্টি কৰিব পৰা নাই এইকাৰণে কয় যে এন বি টি জাতীয় পুস্তক ন্যাসৰ সঞ্চালক অৰবিন্দ কুমাৰে অলপতে প্ৰকাশ কৰা শুনিছোঁ কৈছে যে এই যে টিভি টিভিয়ে গ্ৰন্থ প্ৰচলনৰ বঢ়াইছে গ্ৰন্থ প্ৰচলন বঢ়াইছে কিয় ক'বনে এই টিভি যোগেদি এখন কিতাপৰ এজন লিখকৰ যিটো খবৰ পোৱা যায় তাৰ ফলত মানুহবিলাকৰ গ্ৰন্থ প্ৰীতি বঢ়াইছে তেওঁ কিবাকিবি হিচাপ কৰি দেখুৱাইছে যে শিশুৰ ক্ষেত্ৰত এইটো হিচাপ বেছি খাটিছে আৰু শিশুসকলৰ পৰাই যদি পাঠাভ্যাস সৃষ্টি কৰি শিশু অৱস্থা এইটো ভাল কথা কিন্তু টিভিয়ে সেইফালৰ পৰা অপকাৰ কৰা নাই আজি অলপ দিন ধৰি লক্ষ্য কৰা গৈছে আপোনালোকৰ যিসকল প্ৰবীণ তেখেতসকলৰ চকুত হয়তো আৰু স্পষ্টকৈ পৰিছে যে কথিত ভাষাৰ ক্ষেত্ৰত আমি অসমীয়া ভাষাৰ নিজেই প্ৰায় মানে যথেষ্ট অপকাৰ কৰিছোঁ বহুত সম্পদ বহুত শব্দ বহুত ঠাঁচ আমি ব্যৱহাৰ কৰা আঁতৰাই পেলাইছোঁ তাৰ ঠাইত কিছুমান মানে আভিধানিক স্বীকৃতি নথকা শব্দ আৰু ঠাঁচৰ প্ৰয়োগ ঘটিছে এই বিষয়ে লেখক হিচাপে বা সাহিত্যসভাৰ সভাপতি হিচাপে আপোনাৰ মানে কেনেকুৱা ধৰণে আপুনি ইয়াৰ প্ৰতি সচেতন অসমৰ কিছুমান ঠাইত বিশেষকৈ নগৰীয়া অঞ্চলত হয় এনেকুৱা একোটা ভাষা যিটো খিচিৰি ভাষা মানে খিচিৰি ভাষা এটা হৈছে আৰু সেই খিচিৰি ভাষা কোৱা মানুহখিনিয়ে আমাৰ বয়সৰ মানুহ নহয় তলৰখিনিয়ে হয়তো লিখিলেও সেই একেটা ভাষাতেই লিখিব মানে অসমীয়া শব্দ ভুলকৈ লিখে বানান শুদ্ধ নহয় বাক্য বিন্যাসো বেয়া আৰু অসমীয়া শব্দ সুন্দৰ শব্দ একোটা থকা স্বত্বেও মানে অন্য শব্দ ইয়াৰ কাৰণে দুটা বস্তু থাকে প্ৰথম হৈছে পৰিৱেশ যিটো পৰিৱেশত সিহঁতে সেই ডেকা কাপোৰখিনি আছে সেইটো পৰিৱেশত তেনেকুৱা ধৰণৰ কিবাকিবি চলে দ্বিতীয় কাৰণ হ'ল কি প্ৰাথমিক বিদ্যালয় আৰু মাধ্যমিক বিদ্যালয়ৰ মানে যিবিলাক আছে তাৰ লগত পঢ়া শুনাবিলাক ভালকৈ নহয় অসমীয়া ভাষাও ভালকৈ শিকোৱা নহয় এয়া এটা কথা কিন্তু সকলো অঞ্চলতে যে ল'ৰা ছোৱালীবিলাকে বা যুৱক যুৱতীসকলে যে একোটা বিদ্বাস নচলা ভাষা নকয় সেইটো আপুনি ক'ব নোৱাৰে সেইটো সেইটো কৰিব নোৱাৰে এটা এটা এজন ল'ৰা যদি সেই ভিতৰুৱা গাঁৱৰ পৰা আহিছে বা গাঁৱতে আছে আৰু তাহাঁতৰ পৰিয়ালত যদিও ধৰক হয় সংস্কৃতিৰ এটা ঐতিহ্য আছে তেওঁলোকে তেনেকুৱা ভাষা কয় এতিয়াও মানে আমাক ককাইদেউ বুলি কোৱা যদিও যথেষ্ট আমি ডেকা গাবলৈ পাওঁ বৰ ভাল ভাল অসমীয়া পাৰোঁ কিন্তু এটা জনাৰ কথা কি সাধাৰণতে আমি চাপা আখৰত মানে এনেকৈ ইমান এটা চহকী অসমীয়া এটা ভাষা ইমান সুন্দৰ সুন্দৰ মানে জতুৱা ঠাঁচ থকা আছে সেই শুনিবলৈ পোৱা নাই কিন্তু চৈতন্য বৰকটকীয়ে চৈতন্যনাথ বৰকটকীয়ে হিটলাৰ আৰু নেপোলিয়নৰ ওপৰত কিতাপ লিখিছে তাৰ পৰিৱেশটো ইউৰোপ ইউৰোপতো ইমান সুন্দৰ জতুৱা ঠাঁচ থকা শব্দ বাহিৰ কৰিছে যে আমাৰ এতিয়া মানুহে নালিখে কিয় কাৰণ হিটলাৰক তেওঁ লিখিছে বাঘৰ আগ তেল খোৱা বুলি লিখিছে হিটলাৰক আৰু ইয়াতকৈ সুন্দৰ শব্দ আৰু ব্যৱহাৰ কৰিব নোৱাৰি বাঘৰ আতল খোৱা হিটলাৰে হেকাই তিলিকি মাৰি ঘোষণা কৰিলে যে এনেকুৱা এনেকুৱা লিখিলে বেনিধৰ শৰ্মাই কি সুন্দৰ লিখিছে সেইকাৰণে আমি যিসকল লেখক মানে তেখেতসকল অনুৰোধ কৰোঁ যে বেনিধৰ শৰ্মা দেৱেন্দ্ৰনাথ আচাৰ্য সত্যেন বৰকটকী এইবিলাক মানুহ হয়তো পঢ়া বিভিন্ন আচাৰ্যটো যদিও মৃত তেওঁ বেছি বয়সৰ মানুহ নাছিল সেইদৰে মই কওঁ যে যিয়ে অসমীয়া ভাষাত লিখিবলৈ আৰম্ভ কৰে তাত লিখক বুলি বিচাৰে তেওঁ অন্তত লক্ষ্মীনাথ বেজবৰুৱাৰ যিখিনি গ্ৰন্থ আছে সেইখিনি অন্তত এবাৰ নে দুবাৰ পঢ়া উচিত যথেষ্ট সময়ত পঢ়া উচিত সেইটো কথা কিন্তু অসমীয়া ভাষাৰ গোটেই ঐশ্বৰ্য নিৰ্ভৰ কৰিছে তেওঁ জতুৱা ঠাঁচৰ সেই জতুৱা ঠাঁচ অসমীয়া সাহিত্যত যদি নাথাকে অসমীয়া
বন্ধুত নাথাকে অসমীয়া সমালোচক আমি অসমীয়া ভাষাটো সুবিচাৰ কৰা নহয়। আপুনি নিজকে ব্যস্ত ৰাখিবলৈ মানে অদূৰ ভৱিষ্যতে আপোনাৰ আঁচনি আৰু কৰ্মপন্থা কেনেধৰণৰ অকণমান আমাক জানিবলৈ দিব নেকি? মোৰ প্ৰথম আঁচনি হ'ল এই আমেৰিকানসকলে যেনেকৈ উপন্যাস লাগে যিটো অঞ্চলৰ উপন্যাস লৈকে আমি যিটো যিটো বিষয়বস্তু তাৰ ওপৰত মানে একদম অধ্যয়ন কৰি যিটো মানে ছ'চিয়লিৰ মানে সমাজ বিজ্ঞানৰ মানুহবিলাকে যেনেকৈ অধ্যয়ন কৰি পেলাই কিবা তেওঁলোকৰ নিজৰ গৱেষণা গ্ৰন্থ যেনেকৈ প্ৰস্তুত কৰে এই আৰ্থাৰ হেৰিৰ নিচিনা উপন্যাসে যেনেকৈ গোটেই উপন্যাসিকে যেনেকৈ হেৰি কৰে মই তেনেকৈ একোটা বিষয়বস্তুৰ ওপৰত এটা অঞ্চলত মানে ঠিক সমাজ বিজ্ঞানে যেনেকৈ অধ্যয়ন কৰে তেনেকৈ অধ্যয়ন কৰি এখন উপন্যাস লিখিবৰ ইচ্ছা ইচ্ছা আছে ডাঙৰ উপন্যাস এখন লিখিব সেইটোতো মোৰ নিজৰ অঞ্চল আৰু তেনেকুৱা এখন মই তেনেকৈ অধ্যয়ন কৰি মই এখন উপন্যাস লিখিছিলোঁ আৰু সেই উপন্যাসখনে অৱশ্যে মানুহক যথেষ্ট সঁহাৰি পাইছে সেইটো হৈছে পাতাল জীৱনৰ কথা অপৰাধ জীৱনৰ সেইটো হৈছে পাতাল ভৈৰৱী বুলি উপন্যাসখন পাতাল ভৈৰৱীৰ নিচিনা নহয় ঠিক এটা বিশেষ বিষয়বস্তু লৈ বিশেষ অঞ্চলত তেনেকৈ সমাজতাত্ত্বিক এটা অধ্যয়ন কৰি পেলাই মই উপন্যাসখন লিখিবলৈ হ'লে মই যথেষ্ট ব্যস্ত থাকিব লাগে তাৰোপৰি মই ইতিমধ্যে মাধৱদেৱৰ ওপৰত প্ৰণয়ন কৰা যিখন উপন্যাস এতিয়ালৈকে সোতৰটা অধ্যায় ওলাইছে এখন মাহেকীয়া আলোচনীত আৰু ছটা অধ্যায় লিখি থৈছোঁ আৰু দহটা অধ্যায় লিখিবলৈ সেই দহটা অধ্যায় লিখিবলৈ হ'লে মই প্ৰচুৰ প্ৰাৰ্থনা কৰিব অন্তৰ চৈধ্যখন চৈত্য পুথি পঢ়িব লাগিব তাৰপিছত কথাগুৰু চৈত্যখন পঢ়িবলৈ হ'লেও যথেষ্ট কষ্ট হয় সেইখিনি সেই দহটা বিষয়ে মোক যথেষ্ট অন্তত আগষ্ট মানৰ পৰা মোক যথেষ্ট বিজি কৰি ৰাখিব আৰু আটাইতকৈ আচলতে যিটো সাংবাদিক জীৱন সেই সাংবাদিক জীৱনটো কিন্তু ক্ৰিয়েটিভ ৱৰ্কৰ কাৰণে সৃষ্টিধৰ্মী কামৰ কাৰণে বৰ পৰিপন্থী বৰ বিশেষ কামত নাহে আৰু সাংবাদিক জীৱনত হ'লে বাহিৰৰ অভিজ্ঞতা কম থাকে কাৰণ তেওঁ এটা ৰুমৰ ভিতৰতে থাকিবলগীয়া হয় কিন্তু ৰুমৰ ভিতৰত থাকিলে হয়তো তাত্ত্বিক কিবা কিতাপ লিখিব পাৰি কিন্তু গল্পৰ উপন্যাসিক তথাপি এটা কথা মই এখন সাপ্তাহিক কাগজৰ সম্পাদক থকাৰ সময়ত মই কিন্তু তিনিমাহৰ ভিতৰত মানে মোৰ জাকিৰ নাহিকা পাম বুলি শংকৰদেৱৰ ওপৰত ৰচিত যিখন উপন্যাস আছে সেইখন কিন্তু মই তিনিমাহৰ ভিতৰত লিখিছিলোঁ তাৰ কাৰণে যথেষ্ট কৰে কিন্তু কষ্ট কৰা মোৰ কামত যথেষ্ট আছে কাৰণ চাওক মোৰ এজন উপন্যাসী লিখিবৰ কাৰণে বোধকৰ প্ৰথমতে দৰকাৰ মানুহৰ স্বাস্থ্য সেই স্বাস্থ্যৰ সেইখিনি মোৰ অসুবিধা নাই সেইফালৰ পৰা অসুবিধা নাই মই একেলগে তাৰপিছতে ধৰক মই একেলগে হয়তো ছয় সাত ঘণ্টা মই লিখিব পাৰোঁ তেনেকৈ মই অৱসৰ বৰ বিশেষ অনুভৱ নকৰোঁ আৰু যেতিয়ালৈকে মই কাণেৰে ভালকৈ শুনিম চকুৰে ভালকৈ দেখি থাকিম অধ্যয়নশীল অথচ সৰস পৰিশ্ৰমী অথচ সংগপ্ৰিয় ডক্টৰ বৰা এক অনিৰুদ্ধ তাৰুণ্যৰে ভাষ্যত আমি সকলোৱে লেখক কৃষি বিজ্ঞানী ডক্টৰ লক্ষ্মীনন্দন বৰা ছাৰক জানো ঘৰত বৰা ছাৰ মানুহজন কেনেকুৱা কেনেকৈ লিখে কেতিয়া লিখে কেতিয়া খং উঠে অকণমান ভাল প্ৰশ্নটোকে সুধিলে এইকেইটা মানে ঘৰুৱা হিচাপে এনে বেয়া নহয় মানুহজন ভালেই এতিয়া কথা হ'ল যে লিখা পঢ়া আৰু এই দুটা কথাই তেখেতে বেছি চিনি পায় খালি মানে হয় আপুনি দেখিলে ঘৰত দেখিব হয় লিখিয়ে আছে নহয় কিবা পঢ়িয়ে আছে একো নাথাকিলে খবৰকাগজখনকে হয়তো পঢ়ি থাকিব সাধাৰণতে লিখোঁতে সাধাৰণতে ৰাতিয়ে বেছি লিখে আৰু নহ'লে পুৱা ভাগতে খুব সোনকালে চাৰিমান বজাতে উঠি পেলাই লিখা মেলাবিলাক কৰে যেতিয়া কিবা এটা বস্তু বিচাৰি নাপায় বা তেওঁৰ মতে যদি কাম এটা নহয় তেতিয়া খুব খং উঠে আৰু কিন্তু ছাৰৰ যদি খং উঠে তেতিয়াহ'লে কিন্তু ৰক্ষা নাই এনেই হ'লে খং নুঠে কিমান খং উঠে কওকচোন সৰু সৰু কথাতে কিছুমান খং উঠে তেনেকৈ ইমান বেছিকৈ খং কৰা নাই ধৰি লওক এনেই তেওঁ কিবা এটা বস্তু নাপালে সাধাৰণতে দেউতা চব বস্তু মায়ে যোগাৰ কৰি দিয়ে আৰু সেইটো বস্তু যেতিয়া নাপায় তেতিয়া তেওঁ খুব খং উঠে সাধাৰণতে কিন্তু আমাক এনেই মৰমে কৰে আমাৰ ল'ৰা ছোৱালীকেইটা খং কৰা তেনেকৈ আমাৰ মনত নপৰে